নমস্কাৰ সকলোকে সেৱা জনাইছোঁ সকলোৰে মংগল কামনাৰে মোৰ জীৱনৰ বহু সমস্যাৰ সমাধানৰ বাট বিচাৰি পোৱা শ্ৰী শ্ৰী হনুমান চালিসা বা হনুমান স্তোত্ৰভাগী পদবন্ধে ভাৱানুবাদ অসমীয়াত ভাগৱতৰ সুৰত অকণমান গুণগুণাবলৈ প্ৰয়াস কৰিছোঁ। ইয়াত অনিচ্ছাকৃতভাৱে অনেকখিনি ভুল ত্ৰুটি ৰৈ যাব পাৰে। সকলোখিনি ভুল ত্ৰুটি আপোনালোকে শুধৰাই ক্ষমাৰ চকুৰে চাব বুলি সকলোৰে চৰণত সেৱা জনালোঁ। মহাভক্ত শ্ৰী তুলসী দাসৰ দ্বাৰা বিৰচিত মূল হনুমান চালিসা ভাগীৰ অসমত উপলব্ধ শ্ৰী শ্ৰী হনুমান চালিসাৰ ভাৱানুবাদসমূহৰ মাজৰ পৰা মই আজি গাবলৈ লোৱা এই হনুমান চালিসা ভাগী শ্ৰী শ্ৰী এলেঙি বাঁহজেঙনি সত্ৰৰ সন্মানীয় সত্ৰাধিকাৰ শ্ৰী জগন্নাথ দেৱ মহন্ত দেৱৰ দ্বাৰা অনুবাদিত। জয় প্ৰভু স্বামীৰাম। শ্ৰী শ্ৰী হনুমান স্তোত্ৰ। দোহা। অখণ্ডিত সত্য শুদ্ধ গুৰুপদ পংকজৰ ধূলা তুলি লৈলো শিৰত ভুকুতি মুকুতি দাতা ৰঘুবৰ শ্ৰীৰামক উপাসা কৰো হৃদয়ত হনুমন্ত মহাবীৰ ৰামৰ পৰম প্ৰিয় যাৰ যশ জগতে বখানে দিয়া বল বিদ্যা বুদ্ধি মই মহামূঢ়মতি ভজু দুই তোমাৰ চৰণে। পদ। জয় জয় হনুমান জ্ঞান গুণৱন্ত কপি শিৰোমণি তিনি লোক প্ৰকাশন্ত মহাবলৱন্ত যাৰ নাম ৰামদূত পৱন নন্দন জিতু অঞ্জনাৰ সুত শৌৰ্য বীৰ্যশালী মহা বীৰ বজৰংগী দুৰ্মতি নাশক সাধু সুমতিৰ সংগী কনক বৰণ দেহ সুশোভিত বেশ কৰ্ণত কুণ্ডল দুলে আকুঞ্চিত কেশ কৰ যুগলত ধ্বজ ব্ৰজ বিৰাজিত কান্ধত বিৰাজে নব গুণ উপবিত কেশৰী নন্দন বীৰ শংকৰৰ সুত প্ৰচণ্ড প্ৰতাপ যাৰ জগত বন্দিত পৰম চতুৰ ধীৰ বিদ্যাত পাৰ্গত ৰাম কাজ কৰিতে কুল যাৰ চিত্ত প্ৰভুৰ চৰিত্ৰ শুনা শ্ৰৱণ ৰসিক হিয়ে ধৰি শ্ৰীৰাম লক্ষ্মণ জানকীক সীতাক দেখাইলা বীৰ আতি সূক্ষ্ম ৰূপ লংকাক দহিলা ধৰি বিকট স্বৰূপ অসুৰ সংহাৰ কালে ৰূপ ভয়ংকৰ দেখাৱয় শ্ৰীৰামৰ চৰণ কিংকৰ বিশল্যকৰণী আনি লক্ষ্মণক জীয়াইলা মহাপ্ৰেম ভাৱে ৰামে আকুৱালি লৈলা ৰঘুপতি তোমাৰ খানি গুণ গান বুলিলা তোমাক ভাই ভৰত সমান
সহস্ৰ বয়নে তজু গুণগণ গাৱে এহি বুলি শ্ৰীপতি কণ্ঠতে লগাৱে ব্ৰহ্মা মনুষন কাদি নাৰদ মহন্ত শাৰদা গোসানী নাগ গণ গুণ গান্ত সমন কুবেৰ দিগ পাল সিদ্ধ গণ কবি বেদ বিদ কৰে তোমাৰ কীৰ্তন পূৰ্বে উপকাৰ কৰি আশা সুগ্ৰীৱক ৰামৰ প্ৰসাদে পাইলা নৃপতি পদক তোমাৰ মন্ত্ৰণা পায়া বিভীষণ সন্ত পৰম পদক পাইলা জগতে জানন্ত আছিলন্ত সূৰ্য যুগ সহস্ৰ যোজন সুমধুৰ ফল মানি কৰিলা ভক্ষণ প্ৰভুৰ অঙ্গুৰি খানি মুখে তুলি লৈলা অতি অপ্ৰয়াসে সাগৰত জাম্প দিলা সংসাৰৰ যত কাম পৰম দুৰ্গম তজৈ অনুগ্ৰহে হুৱে সকলো সুগম ৰামৰ দুৱাৰে বহি আজ্ঞা কপালিলা প্ৰভুৰ নামক দিবা ৰাত্ৰি যে জপিলা ভয় বিনাশন তুমি শত্ৰু সংহাৰন্ত শৰণাগতক সদা ৰাখা মহাসন্ত হে ৰাম তজু কটাক্ষতে কাম্পে যত চৰাচৰ নকৰা প্ৰকাশতে তুমি মহাশান্ত অসুৰ ৰাক্ষস ভূত পিশাচ দুৰ্জন নিকট নাহিকে কৈলে তোমাৰ কীৰ্তন ৰোগ শোক বিনাশন বিপদ ভঞ্জন দৰিদ্ৰ নাশন তুমি ভয় নিবাৰণ কায় মনো বাক্যে জিতু লৱয় শৰণ কৰা দেৱ হনুমন্ত সংকট মোচন সৰ্বদেৱ শিৰোমণি তপোধন ৰাম তান আজ্ঞা পালি তুমি কৰা সৰ্ব কাম যাৰ জীৱা মনোৰথ সিদ্ধি হুৱে তাৰ এক মনে উচ্চাৰিয়া নামক তোমাৰ তোমাৰ চৰিত্ৰ চাৰি যুগে প্ৰকাশয় তুমি কৃপা সিন্ধু সন্ত সাধুৰ আশ্ৰয় দুষ্ট শঠ অধমিদাম ভিক জন নাশী ভক্ত সাধু জন কৰা খিয়া ফুৰাশী তুমি বীৰয় অস্ত সিদ্ধি নৱনিধি দাতা কৃপায়ে দিলন্ত জিতু বৰাই সীতা
ৰাম নাম পৰময় অমৃতৰ সময় গৈলা সত্যে সত্যে তুমি তাহাতে বিক্ৰয় তোমাৰ চৰিত্ৰ গায়া ৰামক পাৱয় জনমে জনমে তাৰ দুখ নিৱৰ্তয় অন্তকালে হুয়নি বাস বৈকুণ্ঠত হৰিৰ ভকত ৰূপে থাকয় পাশত আনকন ভজি জিতু হনুক ভজয় পৰমানন্দ হিতু অৱশ্যে পাৱয় হনুমন্ত বীৰক সুমৰে জিতু জন যত বিমংগলতাৰ হয় মোচন হে ৰাম জয় জয় জয়তি গোসাই হনুমান কৃপা কৰা গুৰুদেৱ দিয়া বৰদান হনুমান স্তোত্ৰ শতবাৰ ভক্তি ভাৱে জিতু পঢ়ে মুকুতি পদক সুখে পাৱে হুয় পুৰুষ সিদ্ধ ৰসিক সুজান গৌৰীশ্বৰ মহাদেৱ সাক্ষাতে প্ৰমাণ কহয় পৰমানন্দে হৰিৰ কিংকৰ হৃদি স্থিত হুয়া প্ৰভু থাকা নিৰন্তৰ ৰাম কহয় পৰমানন্দে হৰিৰ কিংকৰ হৃদি স্থিত হুয়া প্ৰভু থাকা নিৰন্তৰ পৱন নন্দন সংকট হৰণ মংগল মূৰ্তি দেৱ শ্ৰীৰাম লক্ষ্মণ জানকীৰ সংগে হৃদয়ত কৰো সেৱ ৰাম চত্বাৰিংশ পদে বিৰচিলা কবি ভকতৰ গুণ গান জিতু পঢ়ে শুনে সম্পদ মিলয় বৈকুণ্ঠত পাৱে স্থান কহে জগন্নাথ মূৰ্খটো অধিক অবুধ বালক মতি দুখ ক্ষমিউক হনুমান স্তোত্ৰ এহি মানে সমাপতি ৰাম দুখ ক্ষমিউক হনুমান স্তোত্ৰ এহি মানে সমাপতি হৰি ৰাম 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 স্বামী ৰাম স্বামী ৰাম স্বামী ৰাম